হয় নমস্কাৰ মই বৰ্তমান উপস্থিত আছোঁ এশ পঁচিছ নং ডুমডুমা সমষ্টিৰ ডুমডুমা চাহনগৰীত মই বৰ্তমান উপস্থিত আছোঁ কিয়নো যিমানেই দুহেজাৰ একৈছৰ নিৰ্বাচনৰ দিন চমুচাপি আহিছে ঠিক সিমানেই ৰাজ্যত ৰাজনীতি বঁটা গৰম হৈ পৰিছে কিন্তু এইবাৰ ডুমডুমা সমষ্টিত এইবাৰ কিন্তু ৰাজনীতি বঁটাখন বাৰুকৈ বলিব ধৰিছে এইবাৰ কিন্তু ডুমডুমা সমষ্টিত দুই ভূমিজৰ মাজত বিৰিণাৰ মৰণ হ'ব নেকি আমি পোনে পোনে আহিব বিচাৰিছোঁ তেনেকুৱা কোনো কথা নহয় আমি কোনো ব্যক্তিকেন্দ্ৰিক আমাৰ প্ৰতিদ্বন্দ্বিতা নাই আমি গণতন্ত্ৰ দেশত দিয়া অধিকাৰক আমি আজি অৱনীত হৈছোঁ গতিকে দুই ভূমিজৰ মাজত বিৰিণাৰ মৰণ হ'ব নেকি তেনেকৈ কোনো কথা নাই যিহেতু কংগ্ৰেছ চৰকাৰখনে বিগত পোন্ধৰটা বছৰে অসমত শাসন কৰিছিলে আৰু অসমত শাসন কৰাৰ তেখেতে পোন্ধৰটা বছৰ যি শাসন কৰিছিলে সেই শাসন কৰত তেখেতসকলে জনগণৰ আস্থাত বিশ্বাস ল'ব নোৱাৰাৰ কাৰণেই পোন্ধৰটা বছৰ শাসন কৰাৰ পিছতো অসমৰ জনগণে বদলি কৰিছে গতিকে ইয়াৰ পৰা এটা কথা স্পষ্ট যে কংগ্ৰেছ চৰকাৰখনে এটা সময়ত সূতা কম্বলৰ ৰাজনীতি কৰাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে অসমৰ তিনি কোটি ত্ৰিছ লাখ জনগণই শাসনাধিষ্ঠ বিজেপি চৰকাৰক আঁকোৱালি লৈছিলে কাৰণ মোদী চৰকাৰে সবকা চাথ চবকা বিকাশৰ যি সপোন দেখুৱাইছে যাৰ বাবেই কৰিছিলে গতিকে ডুমডুমা সমষ্টিৰ এশ পঁচিছতং বিধানসভা সমষ্টিত দুই ভূমিজৰ যি প্ৰতিদ্বন্দ্বীৰ কথা আপুনি কৈছে গতিকে সেই কথা ডুমডুমা সমষ্টিবাসী ৰাইজে নিৰ্ণয় কৰিছে আঞ্চলিকতাবাদৰ শক্তিৰ লগত যিটো ভূমি যে আছে সেই ভূমিজে এইবাৰ ইয়াত বিজয়ী হ'ব ওৰাব নিশ্চিতভাৱে আপোনাৰ পৰা আৰু এটা কথা সুধিব বিচাৰিছোঁ কিয়নো আপুনি ছাব্বিছটা বৰ্ষৰ আপুনি জাতি জনগোষ্ঠীৰ হওকে আপুনি মাত মাতি আহিছে আৰু দুই ভূমিজৰ মাজত বিৰিণা মৰণ এইটো কাৰণেই গৈছোঁ যে আপোনাক হওক বা দুৰ্গা ভূমিজক হওক চাহ জনগোষ্ঠীৰ চাহ নগৰী হিচাপে ডুমডুমা সমষ্টিৰ বিখ্যাত কিন্তু এইবাৰ জনতাই কাৰ পক্ষত যাব মই সেইটো কাৰণে ক'লোঁ যে দুই দুই ভূমিজৰ মাজত বিৰিণা মৰণ হ'ব নেকি বুলি মই আপোনাক সেইটো প্ৰশ্ন সুধিছিলোঁ এতিয়া কথা হ'ল কি কালিলৈকে বিজেপি মুদ্ৰাবাদ কিন্তু তাৰ নেক্সট দিনাখনে বিজেপি জিন্দাবাদ কেনেধৰণে সম্ভৱ আপুনি কি ক'ব কিয়নো আপুনি জাতীয়তাবাদত আপুনি বিশ্বাসী এজন নেতা আপুনিওতো পাৰিলেহেঁতেন কিয় তেনেকুৱা আজি ডেটত হ'বলৈ গৈ আছে নাই চাওক আজিৰ তাৰিখত খুব কম সময়ৰ দিনত মই আজি জাতি আঞ্চলিকতাবাদক আঁকোৱালি লৈছোঁ বা আঞ্চলিকতাবাদত মই আহাৰ মানসিকতা তৈয়াৰ কৰিছোঁ আজি বিগত বিশটা বছৰে মই জনগোষ্ঠী সংগঠনৰ নেতৃত্বত থাকি সমগ্ৰ তিনিচুকীয়া জিলাতে মই শক্তিশালীভাৱে জাতি জনগোষ্ঠীৰ লগত মিলি আমি জনগণৰ কাষত জনগণৰ হিতত জিলাখনৰ স্বাৰ্থত আমি কাম কৰিছোঁ গতিকে আজি আমি দেখিবলৈ পাইছোঁ বা আমি দেখিছোঁ যে আপুনি কৈছে যে বিজেপি গৰ্জন আৰু ৰাতিটোৰ ভিতৰে বিজেপি জিন্দাবাদ গতিকে আপুনি নিশ্চয় নিশ্চয় ৰূপেশ গোৱালাৰ কথা কৈছে আমি দেখি আমি জানিছোঁ যে তেখেতে বৃহত্তৰ অসমৰ এটা মই আপোনাক এইটোৱে কৈছিলোঁ যে কালিলৈকে তেখেতে চাহ শ্ৰমিক হৈ আন্দোলন কৰিছিল ৰাজপথলৈ আহিছিল বিজেপি মুদ্ৰাবাদ কৰিছিল ৰাতিটো দিনৰ ভাগত বিজেপি মুদ্ৰাবাদ ৰাতিৰ ভাগত বিজেপি জিন্দাবাদ হৈ গ'ল কিয় হ'ব পালে মই আপোনাক সেই প্ৰশ্নটো সুধিছোঁ যি দলৰ নীতি আদৰ্শ ন সেইকাৰণে হ'বলৈ পাইছে গতিকে তেখেতে শ্ৰমিকৰ শোষণ কৰা বুলি যিটো বিজেপি চৰকাৰৰ বিৰুদ্ধে শ্ৰমিক বৰ্জন কৰিলে আৰু নিমিখতে ৰাতিটোৰ ভিতৰতে টিকেট অৰ্জন কৰিলে গতিকে এনেকুৱা ভীতিহীন এনেকৈ নীতিবিহীন থকা দলত তেখেতে গৈছে গতিকে তেখেতৰ মানসিকতা তেখেতৰ চিন্তাধাৰাই যে সমষ্টিবাসী বুজিবলৈ বাকী নাই সেই কথা তেখেতে ব্যক্তিত্বত স্বাৰ্থ আছে তেখেতে জনগণৰ স্বাৰ্থত থকা হ'লে নিশ্চয় তেখেতে যিটো দলৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছিলে সেই দলতে থাকিলেহেঁতেন যদি নীতি আদৰ্শ ব্যক্তি হোৱা হ'লে গতিকে তেখেতৰ নীতি আদৰ্শ ব্যক্তি নাই আমি এতিয়া বুজিবলৈ বাকী নাই যে শ্ৰমিকসকলক ব্যৱহাৰ কৰি নিজৰ নিজৰ স্বাৰ্থত টিকেট অৰ্জনৰ নামত শ্ৰমিকৰ লৈ শ্ৰমিকৰ সমস্যা লৈ চৰকাৰখনৰ বিৰুদ্ধে শ্ৰমিক গৰ্জন কৰিছিলে গতিকে শ্ৰমিক শ্ৰেণীৰ ৰাইজে সেই ব্ৰিটিছৰ দিনৰ শ্ৰমিক নহয় আজি আধুনিকতাৰ দিনৰ শ্ৰমিক গতিকে এতিয়াৰ শ্ৰমিকে যথেষ্ট শিক্ষিত আছে গতিকে তেখেতসকলৰ চৰিত্ৰক নিশ্চয় দুমডুমাত আদিবাসী জনগোষ্ঠী বা আদিবাসী চাহ শ্ৰমিকসকলে বুজিব আৰু সঁচা অৰ্থত তেখেতসকলে এক নিৰ্ণয় আৰু গঠনমূলক বিবেক ভোট তেখেতসকলে দিব ডুমডুমা সমষ্টিত ৰাজনীতি আপুনি কেনেধৰণে ৰণনীতি তৈয়াৰ কৰিছে আপুনি সম্ভৱনে ডুমডুমা সমষ্টিত এইবাৰ আপুনি বিজয় জয় যাত্ৰা আপুনি উৰুৱাবৰ কাৰণে সক্ষম হ'বনে নিশ্চয় ইয়াত কোনো ধৰণৰ সন্দেহ নাই যিহেতু আজিৰ তাৰিখত আমাৰ যিসকল ভোটাৰ যথেষ্টসকল ভোটাৰে শিক্ষিত আৰু অভিজ্ঞ আৰু চৰকাৰখনে আমাৰ ওপৰত যি চৈৰাচৰিতন্ত্ৰ তেখেতসকলে যি শোষণ ব্যৱস্থা কৰিব বিচাৰিছে অসমীয়া সত্তাক অসমীয়া স্বাভিমানক আঁঠু কৰোৱাই দিয়াৰ যি ব্যৱস্থা তেখেতসকলে চৰকাৰে আইন প্ৰণ্যয়ন কৰিব বিচাৰিছে সেই কথালৈ অসমৰ ৰাইজে এতিয়া সজাগ আছে সমষ্টিবাসী ৰাইজে সজাগ আছে ইয়াত কোনো ধৰণৰ দিনাবোধ নাই যে এইবাৰ জাতীয় সত্তা ডুমডুমাত এশ পঁচিছ নং বিধানসভা সমষ্টিত আঞ্চলিকতাবাদৰ জয়ী হ'ব এয়া নিশ্চিত ডুমডুমা সমষ্টিত দুৰ্গাভূমিছে দহটাকৈ বৰ্ষ তেখেতে হাতত বাগজুৰি ল'লে ডুমডুমা সমষ্টিত কিন্তু উন্নয়নৰ নামত ফটোকাঠেম ফেনত পৰিণত হৈছে বুলি জনতাই আজি ক্ষুবত ফাটি পৰিছে এইবাৰ কিন্তু আপোনাৰ পক্ষত এটা ঢৌ আহিছে জাতীয়তাবাদৰ এটা জয়যাত্ৰা হৈছে কিন্তু সেই জয়যাত্ৰা আপুনি এইবাৰ অক্ষুন্ন ৰাখিব পাৰিবনে ডুমডুমা সমষ্টিটোত নিশ্চয় নিঃসন্ধে অক্ষুন্ন ৰাখিব আৰু অক্ষুন্ন ৰাখাৰ স্বাৰ্থত আমি আঞ্চলিকতাবাদক আন্তৰিকতাই ভাল পাইছোঁ যাৰ বাবে আজি মানে আঞ্চলিকতাবাদত কোনো ধৰণৰ ভেটি শক্তিশালী নথকাৰ পাছতো আজি আমি যুৱ প্ৰজন্মই আজি আঞ্চলিকতাবাদত আহিছোঁ তাৰমানে অনাগত দিনত অসমত আঞ্চলিকতাবাদৰ চৰকাৰ হ'ব বা আৰু দিল্লীক আমি বুজাই দিব লাগিব যে অসমৰ আঞ্চলিকতাবাদক গিলি পিনে কাম কৰিব কোনোপধ্যই নোৱাৰে অসমৰ আঞ্চলিকতাবাদক সন্মান সহকাৰে ৰাখি তেখেতসকলে কাম কৰিব পাৰিব বা কাম কৰিব লাগিব এই কথা দিল্লীত বহি অসমক হা অষ্টলক্ষ্মী বুলি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কয় বা পূব পূৰ্বাঞ্চলৰ ৰাজ্য বুলি পিনে তেখেত বেলি উদয় হোৱা ৰাজ্য বুলি পিনে অসমৰ ৰাইজৰ আৱেগ অনুভূতিক জয় কৰিব বিচাৰি অসমৰ জনগণক তেখেতসকলে যি আঁঠুকুৰ ৰাজনীতি কৰিছে এই কথাৰ পৰা আমি বিশ্বাসী যে আঞ্চলিকতাবাদৰ অক্ষুন্ন লুৰিণজ্যোতি ডাঙৰীয়াৰ সন্মানীয় জাতীয় পৰিষদ জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি ডাঙৰ লুৰিণজ্যোতি ডাঙৰীয়াৰ যিটো সপোন জগদীশ ভূঞা ডাঙৰীয়াৰ যিটো সপোন অসমৰ আই মাতৃ গৰ্ভৰ পৰা জন্ম হোৱা এই আঞ্চলিকতাবাদে অসমত এক নিৰ্ণয় আৰু শক্তিশালী ৰূপত প্ৰতিদ্বন্দ্বিতা অৱতীৰ্ণ হ'ব তাত কোনো ধৰণৰ সন্দেহ নাই কিমান ভোটৰ বিবেধানত এবাৰ আপুনি জয়ী হোৱাটো নিশ্চিত বুলি আপুনি ক'ব বিচাৰে বিগত তিনিটা বছৰৰ যদি আমি বিধানসভা নিৰ্বাচনৰ আমি সমীক্ষা যদি চাওঁ তেতিয়াহ'লে দুৰ্গাভূমি যে প্ৰথম যেতিয়া টিকেট কংগ্ৰেছৰ লৈছিলে সেইটো সময়ত আমি দেখিছিলোঁ তেখেতে মাত্ৰ বাইছ হাজাৰ বা বাইছ হাজাৰ তেইছ হাজাৰ ভিতৰতে তেখেতে যিযুক্ত কৰিছিলে যিহেতু সেই সময়ত কংগ্ৰেছৰ বিধায়ক দিলেশ্বৰ তাঁতীক তেখেতক টিকেটৰ পৰা প্ৰত্যাহ্বান তেখেতে লৈছিলে সেই সময়ত আমি দেখিছোঁ দ্বিতীয় আমি যদি আমি সমীক্ষা কৰিছোঁ দিলীপ মৰাণ ৰূপেশ গোৱালাই টিকেট পাইছিলে আৰু সেই সময়ত ৰূপেশ গোৱালা আৰু দিলীপ মৰাণ আৰু দুৰ্গাভূমিজৰ মাজত যি প্ৰতিদ্বন্দ্বিতা হৈছিলে সেই সময়ত দিলীপ মৰাণ ভাৰতীয় জনতা পাৰ্টীৰ হৈ পিনে মাত্ৰ তেইছ হাজাৰ চৌবিছ হাজাৰ ভোটত তেখেতৰ বিভাজন হৈছে তাৰপিছত আমি যদি আমি ষোল্ল চনৰ দেখিব যাওঁ তেতিয়াহ'লে দিলীপ মৰাণ আৰু কংগ্ৰেছৰ আৰু বিজেপিৰ মাজত প্ৰতিদ্বন্দ্বিতা হৈছে যিটো ভোট সামান্য ছশ ভোটত মানে দুৰ্গাভূমিজে জিকিছিলে ফৰ্টি ছিক্স থাউজেণ্ড এইট হাণ্ড্ৰেড কিমান ভোট পাইছিলে আৰু তেখেতে বিজেপি পাৰ্টীগৰাকী ফৰ্টি ছিক্স থাউজেণ্ড এশ ডেৰশ ভোট পাইছিলে গতিকে বৰ বেছি ব্যৱধানৰ ভোটত জিকা নাই গতিকে এইবাৰ আমি এই এই ৰাষ্ট্ৰীয় শক্তি বিজেপি বা কংগ্ৰেছৰ পৰা আমি কম চে কম দহ হাজাৰ ভোটত আমি ডুমডুমা সমষ্টিত আমি বিজয় অনিবাৰ্য আপোনাক অন্তিমটো প্ৰশ্ন সুধিব বিচাৰিছোঁ যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ এই প্ৰক্ৰিয়াটো বিজেপি চৰকাৰে ইমান দিনে ললিপপ দি আহিছিল নেকি জনসাধাৰণক এই জনতাক বিজেপি চৰকাৰে এটা ডাঙৰ এটা ললিপপ দিছিল নেকি কি ক নিশ্চয় যিহেতু ছয় জনগোষ্ঠীৰ জনজাতিকৰণ এই কথাটো আমাৰ আদিবাসী ছাত্ৰ সন্থাৰ পৰা আদি কৰি বিভিন্ন ছয় জনগোষ্ঠীৰ সংগঠনে প্ৰতিবাদ কৰি আহিছে জনজাতিকৰণ বিচাৰি আছে আৰু আপোনালোকক মই জ্ঞাত কৰাই দিব বিচাৰিছোঁ যিহেতু আদিবাসী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ আৰু জিলা সমিতিৰ সহযোগত যৌথভাৱে আমি বৰদুমছাত আমি আমাৰ আদিবাসী মহাসভাখন আমি পাতিছিলোঁ আৰু সেই মহাসভাৱতে এই শাসনাধিষ্ঠৰ প্ৰত্যাপী মন্ত্ৰী চতুৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ আদিবাসীসকলক প্ৰতিশ্ৰুতি দিছিলে যে আদিবাসীসকলৰ জনজাতিকৰণৰ প্ৰক্ৰিয়া আশী শতাংশ কাম সম্পূৰ্ণ হৈছে কেৱল মাত্ৰ বিশ শতাংশ কাম বাকী আছে গতিকে আজি চাৰিটা বছৰৰ আগত দিয়া প্ৰতিশ্ৰুতি তেখেতে যে প্ৰতিশ্ৰুতি ৰক্ষা কৰিব নোৱাৰিলে এইখন চৰকাৰ সেয়াৰ পৰা এটা কথা বুজিব পৰা যায় এইখন চৰকাৰ কেৱল আভুৱা ভাড়া প্ৰতিশ্ৰুতি আৰু হিতাধিকাৰী নিয়োগ কৰি পিনে তেখেতসকলে বাগিচা অঞ্চলৰ শ্ৰমিকসকলক ভোট আদায় কৰি কংগ্ৰেছৰ পন্থাৰে তেখেতসকলে চৰকাৰ গঠন যি কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে এই কথা তেখেতসকলৰ বাস্তৱত পৰিণত নহ'ব